গাইজ, ওয়েলকাম টু ইউটিউব চ্যানেল টেকনিক্যাল গাওলিয়া। বন্ধুসকল, আজি ভিডিওটো মই তোমালোকৰ বহুত এটা গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন লৈছোঁ। যিসকলে পেট 2021 এডমিশ্যন টেষ্ট দিছিলে, বন্ধুসকল যিসকলে এতিয়া এডমিশ্যন পোৱা নাই, তেওঁলোকৰ বাবে আজি ভিডিঅ'টো বহুতেই ইম্পৰ্টেণ্ট আচলতে হ'বলৈ গৈ আছে। বন্ধুসকল যিসকলে আচলতে এতিয়া ছিট পোৱা নাই, তোমালোকে নিশ্চয়কৈ গম পাইছা, ফাৰ্ষ্ট এলটমেণ্ট ইতিমধ্যে হৈ গৈছে, ছেকেণ্ড এলটমেণ্ট, থাৰ্ড এলটমেণ্ট হৈ গৈছে, ফাৰ্ষ্ট কাউন্সিলিং হৈ গৈছে, ছেকেণ্ড কাউন্সিলিং হৈ গৈছে, আৰু নতুনকৈ প্ৰিফাৰেঞ্চ এড কৰা ছিজনটো হৈ গৈছে, আৰু বহুতে এতিয়াও আচলতে ছিট পোৱা নাই পেট 2021 এডমিশ্যন টেষ্টত। আৰু যিসকলে পেটত আচলতে কম মাৰ্ক পাইছিলে, তেওঁলোকে আচলতে ছিট পোৱা নাই। চ' এতিয়া বহুতে কুৱেশ্যন কৰি আছে যে দাদা, আচলতে ফৰ্থ ৰাউণ্ড বা থাৰ্ড কাউন্সিলিং হ'বনে নাই, বহুতে কুৱেশ্যন কৰি আছে। আৰু বহুতকে মই ৰিপ্লাই দিছোঁ যে হোৱাৰ চান্স আছে, কাৰণ যোৱা বছৰো হৈছিলে আৰু যোৱা বছৰ ছিট কিছুমান খালী আছিলে, সেইকাৰণে আচলতে ফৰ্থ কাউন্সিলিং মানে থাৰ্ড কাউন্সিলিং মানে ফৰ্থ ৰাউণ্ড এটা হৈ গৈছিলে। তো এতিয়া কথা হৈছে, এই বছৰ 2021 এডমিশ্যন টেষ্টৰ যিটো কাউন্সিলিং, সেইটোৰ আচলতে নেক্সট আকৌ কাউন্সিলিং হ'বনে নাই, সেইটোৰ আচলতে এটা আভাস দিবলৈ তোমালোকক আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে তোমালোকক এটা উদাহৰণ হিচাপে, বহুতে পুৰণা এটা নটিফিকেশ্যন যিটো যোৱা বছৰ আচলতে পলিটেকনিক আচলতে যিটো কাউন্সিলিঙৰ নটিফিকেশ্যন আছিলে, লাষ্টত আকৌ এবাৰ এটা কাউন্সিলিং হৈছিলে, সেই আচলতে নটিফিকেশ্যনটো তোমালোকক দেখুৱাবলৈ চেষ্টা কৰিম। তো আচলতে তোমালোকে আভাস এটা পাবা যে এইবাৰ আচলতে যিহেতু তোমালোকে 30+ বা কিছুমানে 35+ আচলতে পোৱা নাই, আৰু কোনসকলে আকৌ এবাৰ যদি কাউন্সিলিং হয় কোনসকলে ছিট পাবা, এই ভিডিঅ'টোৰ মাধ্যমেৰে তোমালোকক জনাম। প্ৰথমতে তোমালোকক এই নটিফিকেশ্যনটো দেখুৱাইছে যে এইটো তোমালোকে চাব পাৰিছা, নটিফিকেশ্যনটো আচলতে কাউন্সিলিং যে এইবাৰ হ'ব পাৰে সেই সম্পৰ্কে তোমালোকক এটা আভাস দিম। চোৱা, তোমালোকে চাব পাৰিছে, ইয়াতে তোমালোকে চাব পাৰিছা থাৰ্ড কাউন্সিলিং ফ্ৰেছ এলটমেণ্ট 24 নৱেম্বৰ 2020। যিহেতু তোমালোকে গম পোৱা পেট যিটো কাউন্সিলিং যোৱা বছৰ এই সময়তে আচলতে কাউন্সিলিঙৰে ষ্টাৰ্টটো হৈছিলে আৰু পেট টেষ্টটো হৈছিলে। তো যিহেতু তোমালোকে গম পাইছে এইটো অক্টোবৰ মাহত তোমালোকৰ যিহেতু চলি আছে, এইটো তোমালোকে চাব পাৰিছে যোৱা বছৰ নৱেম্বৰ মাহলৈকেও কাউন্সিলিং হৈছে। তো তোমালোকে এটা আভাস এটা পালা যে এইবাৰো আচলতে কাউন্সিলিং হোৱাৰ চান্সে বহুতেই আছে, কিয়নো তোমালোকে ইতিমধ্যে গম পাইছে যিহেতু বহুতে আকৌ হতাশ হৈছে যে যিহেতু 21 অক্টোবৰৰ পৰা ক্লাছ হোৱাৰ ষ্টাৰ্ট কৰাৰ আচলতে যিটো নটিচ দিছে, কিন্তু আচলতে এতিয়া আকৌ কাউন্সিলিং হ'বনে নাই, যিহেতু তোমালোকৰ যোৱা বছৰো তেনেকুৱা সময়তে আচলতে ক্লাছ হৈছিলে, কিন্তু 24 নৱেম্বৰত আচলতে কাউন্সিলিঙৰ ডেটটো ইয়াতে দিছে তোমালোকে চাব পাৰিছে 2020ৰ। তো এই বছৰো আচলতে এটা আশা কৰিব পাৰি যে নৱেম্বৰত হ'ব, কিন্তু কেনেকুৱা ধৰণৰ আচলতে কোনবোৰত ছিট থাকিব এইবোৰৰ কথা তোমালোকক এতিয়া আলোচনা কৰিম, যে কোনসকলে ছিট পাব। সকলোৱে কিন্তু ছিট নাপায়, কাৰণ বহুতেই ছিট সীমিত আছে, বহুতেই ছিট কম আছে, আচলতে ছিট এভেইলেবল নাই, ছিট আছে কিন্তু কম আছে, কেনেকুৱা ধৰণৰ আছে আৰু ছিটটো যে আছে কিয় আছে সেই সম্পৰ্কে তোমালোকক ক'ম। এতিয়া কথা হৈছে আচলতে কোনসকলে পাব আচলতে ছিটটো, যিসকলে সকলোৱে নাপায় আৰু কেনেকৈ ধৰণে পাব। চ' ধৰি লোৱা তোমালোকে যদি 38+ বা 30+ বা এনেকুৱা নম্বৰ পাইছা, কিন্তু পলিটেকনিকটো সেইটো চাব লাগিব যে তুমি প্ৰিফাৰেঞ্চ কোনটোত কৰিছা, সকলোৱে যে পাব সেইটো নহয়। তোমালোকে যদি প্ৰিফাৰেঞ্চ কৰিছা, যিবোৰ পলিটেকনিক প্ৰিফাৰেঞ্চ কৰিছা, সেই পলিটেকনিকৰ মাজত যদি তোমালোকৰ ছিট খালী থাকে, তেনেহ'লে নেক্সট যিটো কাউন্সিলিং হ'ব সেইটো তোমালোকে ছিট আচলতে পাবা। এতিয়া কথা হৈছে, বহুতে প্ৰশ্ন কৰিব যে আচলতে ছিট যদি খালী আছিলে কিন্তু এইবাৰ নাপালো কিয়, তো এইটো কথা হৈছে তেওঁলোকৰ অফিচিয়েলি ৰীতিৰ ফালৰ পৰা আচলতে ছিট খালী থাকিলেও প্ৰতিটো পলিটেকনিকত অলপ অলপ হ'লেও আচলতে ছিটটো খালী ৰখা হয়, ব্ৰাঞ্চ ৱাইজ ধৰি লোৱা বা কেটেগৰী ৱাইজ। চ' কিয় ৰখা এইটো হৈছে তোমালোকৰ, বহুতে আকৌ আচলতে ভাল ভাল মাৰ্ক পায়ো আচলতে, ধৰি লোৱা এজন ভাল মাৰ্ক পোৱা ষ্টুডেণ্টে আচলতে তোমাৰ মৰিগাঁও পলিটেকনিকত ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিছিলে, তেওঁ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চত পাই গৈছে, কিন্তু তেওঁৰ আচলতে পাবলগীয়া কথা আছিলে আচলতে ধৰি লোৱা বৰপেটা পলিটেকনিকত, ঠিক আছে। তো বৰপেটা পলিটেকনিকত তোমালোকৰ আপগ্ৰেডেশ্যন হোৱাৰ এটা আচলতে বৰপেটা পলিটেকনিকৰ ছিটটো ৰাখি দিব, আচলতে পলিটেকনিকৰ ফালৰ পৰা যিটো ডি টিৰ ফালৰ পৰা আচলতে বৰপেটা পলিটেকনিকত কেইটামান ছিট ৰাখি দিব। তো এতিয়া কথা হৈছে, ৰাখি কৈ দিলে যে সেই মৰিগাঁও পলিটেকনিকত যিসকলে ভাল মাৰ্ক পাই আচলতে এপ্লাই কৰিছিলে, তো তেওঁলোকে আপগ্ৰেডেশ্যনৰ বাবে ৰখি আছে, আচলতে ৰৈ আছে, তো তেওঁলোকক আচলতে আপগ্ৰেডেশ্যন দি দিব বুলি আচলতে ছিটটো ৰাখি দিয়ে, কিন্তু বহুতে আচলতে আকৌ আপগ্ৰেডেশ্যনত নলয়, ছিটটো খালী থাকে। আৰু কোনোবা সময়ত এনেকুৱা হয়, এই যে আচলতে প্ৰিফাৰেঞ্চ আচলতে নতুনকৈ এড কৰিছা, আচলতে এলটমেণ্টে ৰিজাল্ট দিলে যিটো থাৰ্ড ৰাউণ্ডৰ, এই থাৰ্ড ৰাউণ্ডতো কিন্তু বহুতৰে ছিট ৰিজেক্টেড হ'ব, তেতিয়া কিন্তু ছিট বহুতে আচলতে ওলাব, তেতিয়া বহুতেই ছিট খালী থাকিব, তেতিয়া আৰু এটা কাউন্সিলিঙত তোমালোকৰ চান্স এটা বহুতেই আছে, ঠিক আছে। তো বন্ধু বান্ধৱসকল, তোমালোকৰ আচলতে সকলোৱে যে ছিট পাব সেইটো নহয়, তোমালোকৰ
আসলে প্রিফারেন্স যে এড করবা, প্রিফারেন্স এড করার কলেজবর যে আছে সেই কলেজবর সিট থাকিল থাকিব লাগিব। এটা কৰিছে বহুতে আকৌ কব যে অমুকে আসলে নম্বর কম পাইছে, মোটকে আসলে সিট পাইছে, মই পোৱা নাই, এনেকুৱা ধৰণৰ কথা তোমালোকে বারে বারে কৈছো যে প্রিফারেন্স এড যে কৰিছে সেইটো তোমালোকে গুরুত্ব দিবা। তেওঁ আসলে প্রিফারেন্স কত কৰিছিল আৰু তুমি কত কৰিছিলা, তুমি যিবোৰ প্রিফারেন্স কৰিছিলা তোমাৰ কাস্ট ওয়াইজ বা কেটেগরি ওয়াইজ তোমাৰ সিটটো নাই, সেই কাৰণে তোমালোকক দিব পৰা নাই, ঠিক আছে? তো এইটো তোমালোকে মনত রাখবা। আর একটা আভাস দিবলৈ চেষ্টা করলো যেহেতু তোমালোকক দেখালো আসলে যোৱা বছৰ যদি কাউন্সিলিং হৈছিল, যোৱা বছৰ অনলাইন কাউন্সিলিং হৈছিল আৰু নৱেম্বৰলৈকেও 24 নৱেম্বৰলৈকেও থার্ড কাউন্সিলিং হয়েছিল, যেহেতু এবার থার্ড কাউন্সিলিং হওয়া নাই তোমালোকে এইটো গমেছে সেকেন্ড কাউন্সিলিং হয়েছে। তো তোমালোকে এটা আভাস পালা যে আসলে নৱেম্বৰৰ ভিতৰত আৰু এটা কাউন্সিলিং হ'ব পাৰে, যদিহে হয় আৰু হোৱাৰ বহুতেই চান্স বেছি, কাৰণ আচলতে ছিট বহুতেই খালি থাকিব, কাৰণ ৰিজেক্টো হ'ব। তাৰপিছত তোমালোকক কৈছোঁ যে আপগ্ৰেডেশ্যনৰ কাৰণে বা যিকোনো কাৰণত আচলতে তেওঁলোকে ডি টিৰ ফালৰ পৰা সকলোবোৰ পলিটেকনিকত অলপ অলপ ছিট হ'লেও আচলতে ৰাখি থৈ দিয়ে, আচলতে এইবোৰ আচলতে ৰাখি থৈ দিয়ে, ঠিক আছে? এই রই যাওয়া সিটবর আসলে এটা বুকিং করবলে নেক্সট এটা কাউন্সিলিং করব। তো তোমালে আজির ভিডিওটার জড়িয়ে তোমালে নিশ্চয় গম পালা যে নেক্সট যে কাউন্সিলিং হবনে নাই, বহুতই কনফিউজ আসা, কিন্তু তোমালে এই কৈছে সকলে যে সিট পাবা সেইটুল তোমালে বহি না থাকবে। তোমালে যদি এইচএস এইচএস পাস করেছা, এইচএসত যদি ভর্তি হওয়া নাই তোমালে ফাইনালি এতালেকে যদি ভর্তি হওয়া নাই ভর্তি হয়ে দিয়া, কারণ রিস্ক লই তোমালে না থাকবা, কারণ সিট এভেলেবল নাই, তোমালোকর সিট বহুতে কম আছে, সকলে যে সিট পাব সেইটো নহয়। আর তোমালোকে যদি এইচএস পাস করেছে তেনহলে ডিগ্রিত এতিয়ালৈকে এডমিশন লৈ লোৱা, তোমালোকর এইটো তোমার মূল কথা, এই ইয়ার কারণে আসলে রই না থাকবা, ঠিক আছে? তো বন্ধু বান্ধবীসকল তোমালোকে এই ভিডিওটার মাধ্যমে তোমালোকে নিশ্চয়কৈ আসলে বুঝি পালা আসলে হবনে নাই কাউন্সিলিং নেক্সট যেটো থার্ড কাউন্সিলিং, ঠিক আছে, বা ফোর্থ রাউন্ড হবনে নাই এই সম্পর্কে আসলে তোমার এই ভিডিওটার মাধ্যমে তোমালোকক আসলে বুঝাই দিল। আসলে বহুতই কোয়েশন করে আছে, বহুতই পার্সোনালি মেসেজ করে আছে, তো এই নোটিফিকেশনটা আমি বহুত আসলে কষ্ট করে আসলে উলিয়ালো, উলিয়ার পিছত তোমালোকক আজি শেয়ার করবলে আসলে সক্ষম হলো। তো আজির ভিডিও যদি ভালো লাগিছে লাইক করবা, কমেন্ট করবে, শেয়ার করবে, আর চ্যানেলটা যদি এটাও সাবস্ক্রাইব করা নাই তোমালোকক কইছো চ্যানেলটা সাবস্ক্রাইব করবা, কারণ এই চ্যানেলটার জড়িয়ে তোমালোকে নিশ্চয়কৈ গম পাবা পলিটেকনিক সম্পর্কিত সকলো ধরনের আপডেট বা ইনফরমেশন নিয়মিতভাবে আপডেট দিয়া হয়। তোমালোকে এই চ্যানেলটো সাবস্ক্রাইব করবা, সাবস্ক্রাইব করার বেল আইকন বটনটো প্রেস করে দিবা, কারণ বেল আইকনটো প্রেস করার লগে লগে মই যেটা ভিডিও আপলোড দিম তেতিয়া তোমালোকে পোন প্রথমভাবে একদম প্রথমেই আসলে আপডেটটো পাই যাবা। তো আজির ভিডিওটো চাওয়ার বহুত বহুত ধন্যবাদ জানাইছো, থ্যাংক ইউ সো মাছ, বাই বাই।